Hello guys, কি খবৰ মই মনজিত আজি এক নতুন এক ভিডিও লৈ স্বাগতম জনাইছো আৰু আজি আমি গৈ আছো জামুগুৰিৰ সকিঘাট তো ভিডিওটো চাই থাকিব যদি ভাল লাগে লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব কৰিব যাব পাৰিম নে ভিতৰত কোন ফালদি অঁ অঁ ঠিক আছে অঁ সেই ফালদি ন Tezpurৰ ডিষ্টেন্স হ'ব এতিয়া 17 কিলোমিটাৰ আৰু আপোনালোক দেখুৱাব পাৰিম ভাবিলো তো আমি তাত আছিলোঁ তাৰপৰা আমাক চাব দিয়া নাই ফেৰিটো কৰে তো আমি সেইকাৰণে আপোনালোকক দেখুৱাবৰ কাৰণে আমি এইফালে দি আহিছোঁ ইমান কষ্ট কৰি এইটো ৰাস্তা আহিছে আমাৰ গৌলী ব্ৰিজৰ ওচৰৰ পৰা এইটো ৰাস্তা এতিয়া ইয়াৰ পৰা ফ'ৰ লাইনৰ পৰা ক্ৰছ কৰি এইটো কাজিৰঙাৰ নেশ্যনেল পাৰ্কৰ ফালে যাব এইফালে গাইজ মই ভিতৰৰ ফালে সোমাই আহিছোঁ আজি আৰু এতিয়া আপোনালোকক দেখুৱাব চেষ্টা কৰিম এইফালে সোমাব নিদিয়ে আজি ফাৰ্ষ্ট টাইম সোমাইছোঁ আমি এইফালে চাওক কাম চলি আছে পুৰা হে
Rot sabe. Huh? Rot. Top patal. Top patal hoy. Patal bhai belak প্রথম খুটাটো এটো হয় একদম আরম্ভনি এটো খুটা এই খুটার ভিতর চাক মাই গড মন ডাঙ্গো খুটা আর ইয়া খুটা বিলা ওয়াই টাইপত হবো ফোর লাইনৰ ৰাস্তা মাজত হবো এটো খুটা এনেকে 21টা 31টা খুটা আছে এটা খুটা ডিসটেন্স 50 মিটারও নাই হলা চাও পারে এনেকে 31টা খুটা হবো আর খুটাটো ওয়াই টাইপত হবো Yes, okay. Hello, sabo pare masala dali ase. Sak machinery. Kiman masta masta rod sab.